ᱠᱤᱞᱳᱢᱤᱴᱟᱨ ᱥᱟᱺᱜᱤᱧ ᱨᱮ ᱥᱠᱩᱞ ᱠᱚ ᱥᱮᱱᱚᱜᱼᱟ ᱪᱟᱢᱯᱟᱜᱟᱰᱟ ᱯᱟᱨᱚᱢ ᱠᱟᱛᱮ, ᱢᱮᱱᱠᱷᱟᱱ ᱜᱟᱰᱟ ᱟᱲᱮ ᱨᱮ ᱢᱤᱫᱴᱟᱝ ᱵᱟᱹᱲᱤᱡ ᱚᱲᱟᱜ ᱧᱟᱢᱚᱜᱼᱟ ᱡᱟᱦᱟᱸ ᱫᱚ ᱢᱤᱫᱴᱟᱝ ᱵᱟᱹᱲᱤᱡ ᱚᱲᱟᱜ ᱨᱮᱭᱟᱜ ᱧᱩᱛᱩᱢ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱥᱟᱱᱛᱤᱱᱤᱠᱮᱛᱚᱱ ᱚᱸᱰᱮ ᱫᱚ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱜᱟᱱ ᱜᱮ ᱦᱚᱲ ᱠᱚ ᱛᱟᱦᱮᱱᱟ ᱟᱨ ᱚᱸᱰᱮ ᱫᱚ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱜᱟᱱ ᱜᱮ ᱥᱠᱩᱞ ᱠᱚ ᱢᱮᱱᱟᱜᱼᱟ ᱟᱨ ᱚᱱᱠᱟ ᱜᱮ ᱫᱷᱤᱨᱤ ᱜᱤᱛᱤᱞ ᱥᱮᱸᱜᱽᱨᱟᱭᱵᱟᱞ ᱵᱮᱯᱟᱨᱤ ᱢᱚᱦᱚᱞᱫᱟᱨ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱨᱟᱱᱤᱠᱟᱛᱟ ᱜᱳᱞᱟᱡᱷᱟᱨ ᱜᱩᱞᱥᱤᱝ ᱯᱟᱲᱟ ᱟᱹᱛᱩ ᱵᱷᱩᱨ ᱜᱟᱰᱟ ᱟᱲᱮ ᱨᱮ ᱚᱲᱟᱜ ᱠᱚ ᱵᱮᱱᱟᱣ ᱟᱠᱚ ᱠᱟᱱᱟ ᱛᱤᱦᱤᱧ ᱦᱟᱹᱵᱤᱡ ᱛᱮ 4 ᱫᱤᱱ ᱠᱚ ᱵᱮᱱᱟᱣ ᱠᱮᱫᱟ ᱢᱮᱱ ᱫᱚᱠᱚ ᱞᱟᱹᱭ ᱥᱚᱫᱚᱨ ᱠᱮᱫᱟ ᱟᱨ ᱱᱤᱭᱟᱹ ᱫᱟᱨᱟᱭᱠᱟᱱ 5 ᱰᱤᱥᱮᱢᱵᱚᱨ ᱦᱤᱞᱳᱜ ᱫᱚ ᱪᱤᱨᱟᱝ ᱡᱮᱞᱟ ᱵᱳᱰᱳ ᱥᱤᱱᱮᱢᱟ ᱟᱨᱴᱤᱥᱴ ᱮᱥᱳᱥᱤᱭᱮᱥᱚᱱ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱥᱟᱱᱛᱤᱯᱩᱨ ᱵᱚᱞ ᱜᱟᱹᱰᱤ ᱨᱮ ᱢᱤᱫ ᱫᱤᱱᱤᱭᱟᱹ ᱠᱚᱱᱯᱷᱟᱨᱮᱱᱥ ᱠᱚ ᱦᱩᱭ ᱦᱚᱪᱚᱭᱟ ᱢᱮᱱ ᱛᱮᱠᱚ ᱞᱟᱹᱭ ᱥᱚᱫᱚᱨ ᱟᱠᱟᱫᱟ চিৰাং ডিষ্ট্ৰিক্টৰ আৰ্থিক এছ'চিয়েশ্যনে কনফাৰেঞ্চ পতাৰ কাৰণে আমি দেখাইছোঁ আৰু এখেতসকলে আমাক যোৱা 9 তাৰিখত কমিটি বনাই পেলাই আৰ চি বনাই পেলাই আমাক দায়িত্ব দিছে সেইকাৰণে আমি যে আজি কাউপুৰাসকলক লৈ পেলাই আমি ডিটেইলছ কথাবিলাক কৈ পেলাই আমি সেইখিনি বৈঠক কৰিম আজি কেইটা গাঁৱৰ গাঁওবুঢ়া উপস্থিত আছিল এইখানে আমাৰ গোটেই ট্ৰাইবেলবোৰৰ ইটো গাঁওবোৰতে 44 গাঁৱৰ গাঁওবোৰ আছে তেখেতসকলে সম্পূৰ্ণভাৱে তেওঁ আহিলে আমাক যোগদান দিলে আমি মাত্ৰ 1 কেজি চাউলৰ কাৰণে ডনেশ্যন খোজা হৈছিল কিন্তু এখেতসকলে এই আৰ্টিষ্ট এছ'চিয়েশ্যনৰ শুনি পেলাই তেওঁ আমাক বহুত সহায় কৰিলে তেওঁলোকে ক'লে আমি চাউল মাত্ৰ নিদিওঁ যে পাৰ হেড এটাৰ পৰা 10 টকা 10 টকা কৰি আমাক আপোনালোকক সহায় কৰিম বুলি আমাক তেওঁলোকে কৈ দিলে আমি নতেই আনন্দিত যে 44 গাঁওবোৰ আহি পেলাই আমাক যে তেনেকুৱা সহায় কৰিলে আমি নতেই আনন্দিত আৰ্থিক এছ'চিয়েশ্যনৰ কনফাৰেঞ্চটো তাৰ দ্বাৰা আমাৰ বহুত উন্নয়ন হ'ব কাৰণ ল'ৰা ছোৱালী শিক্ষাৰ কাৰণে খুব মানে আগ্ৰহ আৰু তেওঁলোকে জানিবৰ কাৰণেও চেষ্টা কৰি আছে গতিকে তেনেকুৱা দেখা বা শিক্ষা মানুহ তেনেকুৱা আমাৰ উত্তৰাঞ্চলত নাই সেইকাৰণে আমি ভাবিছোঁ যে আৰ্টিষ্টসকলে যাতে আমাৰ এই শান্তিপুৰ এৰিয়াত যে নাচ গান কৰি পেলাই কনফাৰেঞ্চ কৰি পেলাই মুখেদি কিবা এটা ৰহস্য কটাই পেলাই আমাৰ ল'ৰা ছোৱালীবিলাক যাতে আগ্ৰহ কৰি পেলাই শিকাই দিয়ে সেইখিনি মানে তেওঁলোকে আমাক সহায় কৰে এইখিনি আশা কৰি